নমস্কার মনোজ চুতিয়া ইউটিউব চ্যানেলটোলৈ আপোনাক স্বাগতম জনাইছো। ঢকুৱাখানাৰ উচ্চ শিক্ষাৰ একমাত্ৰ শিক্ষানুষ্ঠান ঢকুৱাখানা শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয় 1998 চনত স্থাপিত হোৱা মহাবিদ্যালয়খনে 25টা বৰ্ষত ভৰি দিলে। চ' 25 বছৰীয়া ৰূপালী জয়ন্তী 6, 7 আৰু 8 অক্টোবৰত 3-দিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছিলে। 8 অক্টোবৰ অন্তিম দিনৰ কাৰ্যসূচী এটা শোভাযাত্ৰা উলিওৱা হৈছে, গতিকে সেই শোভাযাত্ৰাটো দেখাবৰ কাৰণে মই আহিছোঁ। চ' আপোনালোকে চাওক শোভাযাত্ৰাটো আৰু কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব দেই। পানী তোলা দিছ নেকি? পানী তোলা দিছ হয়নে ইয়াত? অ'কে, এটা দীঘলীয়া শোভাযাত্ৰা হ'ব গাইজ, আপোনালোকে চাই থাকক আৰু কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। এইটো কি দেখুওৱা হৈছে? দোল যাত্রা হলি ন আৰু এইফালে দেখিছে হলি খেলিছে, হলি খেলা দৃশ্য। সহা জীবন দেখুৱা হৈছে। এইটো আমাৰ মহাৰাসৰ দৃশ্য মুগা জীৱন কলেজৰ
আৰু এয়া হৈছে ঢকুয়াখানা বাকীসকলে ভিডিওটোত এটা লাইক কৰি শ্বেয়াৰ কৰি দিব আৰু ওপৰত মনোজ চুতীয়া কাষতে ফলো আছে যদি ফেচবুকত চাই আছে আৰু ফলো কৰি ল'ব আৰু যদি ইউটিউবত চাই আছে তেন্তে মনোজ চুতীয়া ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু মৰম আশীৰ্বাদ দিলে নিশ্চিতভাৱে বহুত বেছি ভাল লাগিব ঠিক আছে আজিলৈ আহিছোঁ বাই মানে আৰু লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ত দেই ঠিক আছে অ'কে বাই বাই লাভ ইউ।